Hello boss, welcome to West Bengal. Hello boss. I am going to go to the office. অজয়দাই কাম করে বহুত ধুনিয়া পরিবেশ আর দেশে অদ্ভুত পুখুরী তো ইয়াতে মানে মানুহে মাছ নামারে তো মাছবোৰ এনেকুৱা পুৰা দেখা যায় আৰু বৰি পুৰা তো এতিয়া আপোনালোকক অলপ মাছ দেখা হয় এইটো চোৱা গৰমতে এনেকৈ হৈ আছে গম পাইছে না বুৱা It is a Goripur Public Library. Established Kete or Celebration 1947. The Tiam Amar Bharat Chadin Rishel, Tete established Kora. It took Gordon Agor Raza Moraza, Coleman Bonasile, to Fabislam Sabo, Yataman, Bakolis, to Pierre Peter, Nahumaluru. To Baharabad Abdulu, the Halukan got Tiger Horm Design Bonasile, to it to one Agor Jugor Corridu. Let's go, boss! আমি ওয়েস্ট বেঙ্গলত সোমাই গেলো পুরা এন্ট্রি না দাদা আর এখানে কেনকা লাগেছে মজা তো ফার্স্ট টাইম আইছো এই ফালে তো বহুত বেশি ভাল লাগি আছে আর এতে আমি অসম বাই বাই তো কই আজি তো অলপ টাইমৰ কাৰণে আমি ওয়েস্ট বেঙ্গলত তো প্ৰথমবাৰ আমি গৈছো ওয়েস্ট বেঙ্গলত আর এখানে প্ৰথমবাৰে আইছো একদম অসমৰ বাহিৰত যাই আছো মজা অসমৰ বাহিৰত যাওঁতে ইমান এক্সাইটেড আৰু যদি ভাৰতৰ বাহিৰত যাওঁতে কেনেকুৱা লেভেলত মানে এক্সাইটমেণ্ট হ'ব আৰু গড নোজ তো এতিয়া আপোনালোকক দেখাই আছো কুচ বিহাৰৰ অলপমান দৃশ্য তো এয়ে চোৱা ৰাস্তা ঘাট পদূলি তো এতিয়া আমি সোমাই গ'লোঁ কুচ বিহাৰৰ চিটি টাউন তো মোৰ এনেকুৱা ফিল আছে যে এইটো ফেঞ্চি বজাৰত সোমাই গ'লোঁ নেকি তো এতিয়া আমি কুচ বিহাৰৰ টাউনত কি তো পূৰা একদম জাম ভিৰ ফেঞ্চি ফেঞ্চি প্ৰায় আহি পালোঁ আৰু পাম আৰু এতিয়া আৰু অলপ বঢ়িয়া গৰম তো ফাইনেলি আহি পালোঁ একদম বহুতে বেছি ভাল লাগিল তো আপোনালোকক দেখাই আছো পিন্ধিছোঁ কেনেকুৱা লাগিছে
বহুত কিন্তু বহুত বেছি ভাল লাগিছে। তো এতিয়া আপোনালোকক দেখা আছো পুৰা গ্ৰীনেৰি গ্ৰীনেৰি মানে। আৰু ভিতৰত কি আছে আৰু এইপিনি ভিতৰত চাৰপ্ৰাইজ ভিতৰত গ'লে গম পাব চাৰপ্ৰাইজ তো পুৰা আপোনালোকক চাৰপ্ৰাইজ দিছে একদম তো ভাই মজা লাগিছে কিন্তু সঁচা। তো এইপিনে পুৰা পিছপিনে আহিছে পুৰা একদম কালা চোৱা মাৰি লৈছোঁ কিন্তু বঢ়িয়া দিনত বনাইছিল ব্ৰিটিছ যুগৰ। তো কিমান বছৰ পুৰণি কেনেকুৱা বনাইছে এইবিলাক বহুত আছে আৰু চব আছে হিষ্টৰী। তো আপোনালোকক ইমান বেছিও ক'ব নোৱাৰিম আপোনালোকক খালি দেখাবহে পাৰিম সেইটো ফুলবোৰ ওখ ওখ হৈ গৈছে মানে সেইটো কাটি দিলে আৰু বেছি মজা লাগিলে মানে ৰ'দ কিন্তু তামাম দিছে কিন্তু আজি কিন্তু গৈ আছে 36 degrees Celsius পুৰা একদম ৰ'দৰ তাপে তাপে আপোনালোকক দেখাই আছোঁ ইমান কষ্ট কৰি। তো ফাইনেলি আহি পালোঁ আৰু ওচৰত। তো আপোনালোকক মই ভালদৰে দেখাই আছোঁ। তো হেল্ল' বজ এইটো হৈছে সুন্দৰ ৰাজপ্ৰসাদ মনোমোহা দৃশ্য কি ধুনীয়া সুন্দৰ। তো আপোনালোকক দেখুৱাই আছোঁ তো বহুতেই বেছি ভাল লাগিছে। এইটো হৈছে ৱেষ্ট বেংগলৰ কোচ বিহাৰ চহৰত এইটো পেলেচটো অৱস্থিত আৰু 1887 চনতে এইটো নিৰ্মাণ কৰা হৈছিলে য'ত নেকি আমি জন্মই পোৱা নাছিলোঁ ব্ৰিটিছ যুগত। তো কোচ বংশৰ মহাৰাজ নৃপেন্দ্ৰ নাৰায়ণ ৰাজত্ব কালতে এইটো মানে নিৰ্মাণ কৰা হৈছিলে। তো বহুত ধুনীয়া। তো বৰ্তমানতো মিউজিয়াম হৈ গ'ল। তো আগতে ইয়াতে শাসন চাসন চলি আছিলে কোচ ডাইনেষ্টিৰ। তো এতিয়াতো বহুতে বেছি আৰু ইয়াতে মাজত এটা মহৎ দৰবাৰ হল আছে। তো আপোনালোকক দেখাই আছোঁ বৰ্তমান আৰু ইয়াতে মানে পুৰণি পুৰণি সা সৰঞ্জামবোৰ আছে। তো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যদি ভিডিঅ' কৰিব দিয়ে ভিতৰত। তো আপোনালোকে চাই থাকিব শেষলৈকে আৰু বহুতে বেছি ভাল লাগে। থাকিব মাজত চাই এই একবাৰো নুমাই নাই আমি না একবাৰ নুমাই নাই একদম 80 কিলোমিটাৰ একদম এটা ৰাইডত আমি পুৰা নন ষ্টপ পুৰা একদম 80 কিলোমিটাৰ পুৰা আহি গৈছোঁ একদম। এতিয়া আমি পুৰা একদম পেচা পটেঞ্চিয়েলিটো অৱস্থা একদমেই নাই। তো চাৰ আৰু ভালকৈ দেখাই আছোঁ কি কি আছে সকলো আছে আপোনালোকক দেখাই আছোঁ। এইটো লাষ্ট ইফালে ন পিছফালৰ। তো এইখিনি এইখিনি হৈছে পিছফালৰ চাই লওক আপোনালোকে ধুনীয়া জেগা আহিলে আহিব পাৰে ভাল লাগছে কিবা এটা ন উঠিছোঁ কিন্তু মজা লাগিছে। ও মাই গড কি ধুনীয়া চা এইপি এইপিন থাকি পিন থাক মজা লাগিছে। তো আপোনালোকৰ কেনেকুৱা লাগিছে একদম পুৰা জোচ ব হেল্ল' বছ। ৰ'দ কিন্তু তামাম দিছে কিন্তু এতিয়া আমি ভিতৰত সোমাই আছোঁ আপোনালোকক দেখাই আছোঁ কি বস্তু আছে নেকি চাই থাকক আপোনালোকে। Dispatch my words to my actions, magic in my